ৰহৰ দাইলত পূৰ্ণ চাটনিকণ মিলাই আঙুলিটোৱে গুলি লৈ টানিব লাগিব নেকি? আই এম দি থাৰ্ড ক্লাছ গেমছন অফ দি ফাৰ্ষ্ট ক্লাছ গেম ফৰ আৰু আমাৰ ঘৰত এনেকুৱাও মানুহ আছে যে একেবাৰে 34 বাৰ মেট্ৰিক পৰীক্ষা দি গিনিজ বুক ৰেকৰ্ড কৰা মানুহ আছে। 2024 ডিব্ৰুগড়টো বোলে আপোনালোকৰ দখলত নাথাকে আৰু বুলি কংগ্ৰেছে কয়। এল ধুলে উঠে বোলে মঙৰ ধুলে নুঠে। বাল্টিটো সাগৰত ডুবাই দিওঁ যিমান পানী আহিব নাদত ডুবাই দিওঁ। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত আপুনি পুৰণাই এল বি এইচ যিটো বিয়েৰিং হয় সেইটো লগালে চাউণ্ড হৈ যাব। হাইটেক চকা লগাব লাগিব তেতিয়া আপুনি ধুনীয়াকৈ ৰাজনীতি কৰিব পাইখানা লাগিল। মানুহজনী নৰেন্দ্ৰ মোদীলৈ মনত পৰিলে, সেই মানুহজনী আহি গেছটো জ্বলাই দিলে নৰেন্দ্ৰ মোদীলৈ মনত পৰিলে, গধূলি লাইটটো জ্বলাই দিলে নৰেন্দ্ৰ মোদীলৈ মনত পৰিলে, দিনটোত 9 বাৰ নৰেন্দ্ৰ মোদীক মনত পৰিলে। নৰেন্দ্ৰ মোদী পাহৰিব নিদিয়ে। পলিটিকেল এণ্ড কমাৰ্চিয়েল ভিশ্যন চকু চাৱনিৰে মন বন্দী কৰা মিচিকি হাঁহিৰে লটি ঘটি কৰা চালে চকুৰ পানী ডুগালে দুধাৰি বয়।